এতিয়া আমাৰ চেপ্টাৰটো হৈ গল কি ইন্ডিয়াৰ হিউম্যান ডেভেলপমেন্ট মানে মানৱ বিকাশ ঠিক আছে এতিয়া এই মানৱ বিকাশ মানে কি মানৱ বিকাশ মানে হৈছে এনেকুৱা ধৰণৰ বিকাশ যে মানুহৰ সৰ্বতো প্ৰকাৰৰ বিকাশ মানে এনেকুৱা হৈছে যে মানুহে প্ৰতিজন ব্যক্তি এখন দেশৰ প্ৰতিজন ব্যক্তি এখন কান্ট্ৰি প্ৰত্যেকজন ব্যক্তি কিছুমান ফেসিলিটি তেওঁলোকে লাভ কৰিব পাৰিব লাগিব এনেকুৱা ধৰণৰ ধৰিলা শিক্ষাৰ সুবিধা স্বাস্থ্যৰ সুবিধা আৰু উন্নত জীৱন যাপন কৰাৰ সুবিধা বা আমি যদি ইংলিছত ক'বলৈ যাওঁ access to education access to health and access to living a high standard of life গতিকে এই তিনিটা বস্তু পাবৰ কাৰণে মানে এই তিনিটা বস্তু তেতিয়া যেতিয়া প্ৰত্যেকজন ব্যক্তি এখন দেশৰ পাৰ পাৰসনে যদি এইকেটা ফেসিলিটি পায় তেন্তে সেই দেশনৰ কি হ'ব হিউম্যান ডেভেলপমেন্ট বা মানৱ বিকাশ হৈছে বুলি কোৱা হয় এতিয়া যদি আমি ইন্ডিয়াৰ কনটেক্সটত চাওঁ তেন্তে ইন্ডিয়াৰ কনটেক্সটত চালে আমি এটা বস্তু সদায় দেখো যে আমাৰ ইন্ডিয়াৰ প্ৰতিটো ষ্টেটে ইকুৱেলি ডেভেলপ নহয় এতিয়া আমাৰ ইন্ডিয়াখন আমি যদি নৰ্থ ইন্ডিয়া আৰু সাউথ ইন্ডিয়া হিচাপত ডিভাইড কৰো তেতিয়াও এটা বস্তু মন কৰা যায় যে আমাৰ নৰ্থ ইন্ডিয়ান যোনখিনি ষ্টেট সেকে নৰ্থ ইন্ডিয়ান স্টেটস বা উত্তৰ ভাৰতৰ ৰাজ্যসমূহ দক্ষিণ ভাৰতৰ ৰাজ্যসমূহতকৈ পিছপৰা যোনবিলাক আমাৰ সাউথ ইন্ডিয়ান স্টেট আছে কিহততকে সদায় মানে হিউম্যান ডেভেলপমেন্ট হক বা যিকোনো ক্ষেত্ৰতে সদায় পিছপৰি আছে গতিকে হেতু কাৰণে ইয়াত আমাৰ হিউম্যান ডেভেলপমেন্ট চেপ্টাৰটো দিয়া কাৰণ এতে গতিকে এই বস্তুখিনি আমি এটা চাম এতিয়া প্ৰথমতে তোমালোকৰ এটা লাইন দিছে সোৱা ইয়াত কি বুলি দিছে Development is freedom. এটা ডেভেলপমেন্ট উন্নয়ন মানে কি উন্নয়নক স্বাধীনতা বুলি কৈছে এটা ডেভেলপমেন্টক ফ্রিডম বুলি কিয় কৈছে নাই সোয়া প্রত্যেকটো মানুহৰ ডেভেলপমেন্ট হ'বলৈ হলে তেওঁৰ কি হ'ব তেওঁ সেই গুটে ফেসিলিটি কিনি পোৱাৰ তেওঁৰ ফ্ৰিডম থাকিব লাগিব মানে যদি এজন মানুহে সমাজত যদি নিজৰ ইচ্ছামতে তেওঁৰ প্ৰতিভাসমূহ বিকশিত কৰিবলৈ মানে তেওঁলোকৰ মাজত যোনখিনি ক্যাপাসিটি আছে বা কেপাবিলিটিজ আছে সেই কেপাবিলিটি বিটাক যদি তেওঁলোকে ডেভেলপ কৰিবলৈ সুবিধা নাপায় তেন্তে সেই মানুহজনৰ কেতিয়া ডেভেলপমেন্ট হ'ব নৰে গতিকে ফ্ৰিডম পাব লাগিব প্ৰত্যেকজন ব্যক্তি এটা মানে কি সোশ্যাল স্পেস পাব লাগিব যত তেওঁলোকে নিজক কি কৰিব পাৰে তেওঁলোকে নিজক মানে নিজকে প্ৰুফ কৰিব পাৰে যে আমি আমাৰ মাজত কেপাবিলিটি আছে বা আমাৰ মাজৰ যোনখিনি প্ৰডাক্টিভিটি বা উৎপাদনশীলতা আছে সেই উৎপাদনশীলতাখিনি জৰিয়তে আমি কি কৰিব পাৰো এখন দেশৰ বা লগতে নিজৰ আৰু নিজৰ ফ্যামিলি বা নিজৰ ৰিজনটোৰ আমি ডেভেলপমেন্ট কৰিব পাৰো এতিয়া আমি যদি ইন্ডিয়াৰ ক্ষেত্ৰত চাওঁ তেন্তে ইন্ডিয়াৰ ক্ষেত্ৰত উন্নয়ন কথাটো কেনেকুৱা ধৰণৰ ইন্ডিয়াৰ ক্ষেত্ৰত ডেভেলপমেন্ট মানে হৈছে কি এনেকুৱা এটা বস্তু যে আমাৰ এটো হৈছে এটা মানে মিক্স কনসেপ্ট মানে মিশ্ৰ সুবিধাজনক জুলুঙা জনটো মিক্স কনসেপ্ট বুলি কওঁ আৰু ইয়াত কি হয় ফ্ৰিডমৰ লগতে দৰিদ্ৰতা আৰু বঞ্চন মানে পভাৰ্টিও দেখিবলৈ পোৱা যায় আৰু আমাৰ বিভিন্ন ক্ষেত্ৰত যে মানুহবিলাক যে পিছপৰি আছে লগতে মানুহবিলাকে সকলোৱে যে সমানে ফেসিলিটিজ পোৱা নাই সেই বস্তুটো মন কৰা হয় তো হিউম্যান ডেভেলপমেন্ট বুলি কবলে যাওঁতে এখন দেশৰ প্ৰত্যেকজন ব্যক্তি কি হ'ব লাগিব তেওঁ প্ৰত্যেকজন ব্যক্তি ডেভেলপ হ'ব লাগিব আৰু কেতু ক্ষেত্ৰত কি হয় এটো মানে এনেকুৱা ধৰণৰ কথা আমাৰ ইন্ডিয়া এটো তোমালোকক মই যোনটো অলৰেডি কৈছো যে এটা কি মিক্স কনসেপ্ট যোনটো কি ইয়াত দি থৈছে সো তোমালোকে ইয়াত যদি তোমালোকৰ সোধে যে ভাৰতৰ বাবে উন্নয়ন কি হোৱাট ইজ ডেভেলপমেন্ট ফৰ ইন্ডিয়া তেতিয়া ক'ব লাগিব যে For India, development is a mixed bag of opportunities as well as neglect and deprivations. माने एटू भारतर बाबे উন্নয়ন হল এক মিশ্র সুবিধাজনক জুলুঙা যত অবহেলা আৰু বঞ্চনাও প্ৰত্যক্ষ কৰা হয় অবহেলা বঞ্চনা মানে কি হয় আমাৰ সমাজখনত ধনী শ্ৰেণীটোৱে সদায় কি হয় তেওঁলোকে নিজৰ উন্নতিৰ কাৰণে চিন্তা কৰে দুখীয়া সকলক তেওঁলোকে সদায় ডমিনেট কৰি ৰাখি সমাজৰ অকল উচ্চ খাপৰ ব্যক্তি সকলেহে তেওঁলোকেহে স্থান লবলৈ যায় কিন্তু হে দুখীয়া সকলৰ মাজতো এনেকুৱা কিছুমান থাকে যাৰ মাজত নলেজ আছে বা যাৰ কি আছে কেপাসিটি আছে যোনখিনি তেওঁলোকে ডেভেলপ কৰিব পাৰিব এটা যদি স্পেচ পায় এটা যদি ষ্টেজ পায় মঞ্চ পায় কিন্তু সেই সুবিধাখিনি তেওঁলোকক লবলৈ দিয়া নহয় হেতু কাৰণে ইয়াক কি বুলি কৈছে এটা মিশ্ৰ জুলুঙা বুলি কৈছে মিশ্ৰ সুবিধাজনক জুলুঙা মিক্স বেগ অফ অপৰচুনিটিজ বুলি কৈছে এতিয়া এই জুনকেটা যে ইয়াত দিছে যে আমাৰ জুনকেটা আমাৰ যদি হিউম্যান ডেভেলপমেন্ট হ'বলৈ হয় তেন্তে আমাক কি লাগিব তিনটা বস্তু লাগিব সেই তিনটা কি মানে যোগ্যতা যাক আমি কি বুলি কম কেপাবিলিটিজ যোনটো কলো যে প্ৰত্যেকজন ব্যক্তিৰ মাজতে কেপাবিলিটিজ আছে সেই কেপাবিলিটিজখিনি ডেভেলপ কৰিবলৈ সুবিধা পাব লাগিব এটা ফাৰ্স্ট আমাৰ যোনটো দিছে সোৱা এক নম্বৰ দিছে ইয়া দিছে সোশ্যাল কেপাবিলিটিজ সামাজিক যোগ্যতা সোশ্যাল কেপাবিলিটিজ সামাজিক যোগ্যতা। সামাজিক যোগ্যতা মানে হৈছে কি সমাজত আমি প্ৰত্যেকজন ব্যক্তিয়ে কি পাব লাগিব, স্থান পাব লাগিব। প্ৰত্যেকজন ব্যক্তিয়ে আমি সমান সুবিধা ভোগ কৰিব পাৰিব লাগিব এখন সচাইটিত। আৰু সেই সচাইটিত আমি ইজনে সিজনক খৰু ডাঙৰ তেনেকুৱা ধৰণৰ দৃষ্টিৰে যদি আমি চাবলৈ যাওঁ, তেওঁলোকে কি হ'ব, ওপৰ যোনটো উচ্চ খাপৰ মানে হাই লেভেলৰ মানুহখিনিয়ে সদায় সকলোবিলাক অপৰচুনিটিজ লৈ ল'ব আৰু বাকী সকলে এই অপৰচুনিটিজ বিলাক ল'বলৈ নাপাব। নেক্সটটো চোৱা, নেক্সটটো আহিলে এনভাইরনমেন্টাল ক্যাপেবিলিটিস বা পারিবেশিক যোগ্যতা। এতিয়া আমি জানিবা কি হৈছে, আমি ডেভেলপ হৈছো, কিন্তু আমি ডেভেলপ কৰিবলৈ গৈ যদি আমি নিজৰ এনভাইৰনমেন্টটো পলিউট কৰি আছো, আমাৰ পৰিৱেশটো যদি আমি প্ৰদূষণ কৰি আছো, পৰিৱেশৰ যদি প্ৰতিটো উপাদান যোন কেটাৰ জৰিয়তে আমি ডেভেলপমেন্টটো আমাৰ পসিবল, ল্যান্ড ওয়াটাৰ এয়াৰ এই তিনটা বস্তু নহলে আমাৰ ডেভেলপমেন্ট পসিবল নহয়। গতিকে সেইকেইটা বস্তু যোন কেটা আমি নেচাৰেল কম্পোনেন্ট বুলি কৈ আছো, সেই নেচাৰেল কম্পোনেন্ট কেটা যদি আমি সিহঁতকে যদি পলিউট কৰি থাকো, তেন্তে আমাৰ পিছত আমাৰ নেক্সট জেনাৰেশনে কেনেকৈ নিজক ডেভেলপ কৰিব, কাৰণ কারণে তো রিসোর্স বিলাক নাইকিয়া হয়ে যাব। সেই যোনখিনি আমি যোন তিনটা নেচারেল কম্পোনেন্টৰ কথা কৈছো, সেই বস্তুকিটা যদি কমপ্লিটলি পলিউটেড হৈ যায়, তেন্তে আমাৰ পিছৰ জেনাৰেশন খিনিয়ে কি কৰিব নোৱাৰিব, নিজকে ডেভেলপ কৰিব নোৱাৰিব। তো নেক্সট হৈছে পাৰ্সোনাল ক্যাপেবিলিটিজ বা ব্যক্তিগত যোগ্যতা। ব্যক্তিগত যোগ্যতা এনেকুৱা যে প্ৰত্যেকজন ব্যক্তিয়ে কি হ'ব, নিজৰ জীৱনৰ মানদণ্ড বা নিজৰ লিভিং ষ্টেণ্ডাৰ্ডটো হাই কৰিব লাগিব, যাতে তেওঁলোকে কি কৰিব পাৰে, প্ৰপাৰ মেডিকেল ফেচিলিটিজ তেওঁলোকে পায়, আৰু লগতে বা দুৰ্ঘটনা হ'লে বা তেনেকুৱা হ'লে তেনেকুৱা কাহিনীবিলাকত তেওঁলোকৰ যাতে প্ৰতিটো ক্ষেত্ৰতে মেডিকেল ফেচিলিটি সুবিধাখিনি আছে। তাৰ কাৰণে এই তিনিওটা বস্তু যদি আমাৰ হয়, এই তিনিটা বস্তু হোৱাৰ লগতে কি লাগিব, যে এই তিনিটা বস্তুৰ কাৰণে আমাক মেইন লাগে এডুকেশ্যন। এডুকেশ্যনটো আমাৰ ইম্পৰ্টেণ্ট। আমি যেটা শিক্ষিত নহম বা এডুকেশন যদি নাথাকিব, তেন্তে আমাৰ কি হ'ব, ডেভেলপমেন্টৰ ক্ষেত্ৰত আমি আগবাঢ়ি যাব নোৱাৰিম। এতিয়া হোয়াট ইজ হিউম্যান ডেভেলপমেন্ট, এতিয়া হোয়াট ইজ হিউম্যান ডেভেলপমেন্ট বা মানৱ বিকাশ কি, সেইটো বস্তু তোমালোকৰ ইয়াত ডেফিনেশন দিছে। সেই ডেফিনেশনটো তোমালোকৰ ইংলিশ আসামিজ দুইটাতে দি থোৱা আছে। মানৱ সম্পদ উন্নয়ন বুলিলে কি বুজা, এতিয়া কৈছে ইয়াত কি বুলি দিছে, ইয়াত চোৱা হোয়াট ইজ হিউম্যান ডেভেলপমেন্ট, ইয়াত দিছে চোৱা হিউম্যান ডেভেলপমেন্ট। Human development is a process of enlarging the range of people's choices, increasing their opportunities for education, healthcare, income, and empowerment, and covering the full range of human choices from a sound physical environment to economic, social, and political ফ্রিডম। মানে এতিয়া এনেকুৱা হৈছে হিউম্যান ডেভেলপমেন্ট বুলি ক'লে কি বুজাইছে, হিউম্যান ডেভেলপমেন্ট বুলি ক'লে আমাৰ যোনখিনি চইচ, সেই চইচখিনি এনলাৰ্জ কৰাটো বিচাৰিছে। এতিয়া চোৱা মেইন কথা হৈছে, এতিয়া সাপোজ মই আজি 5000 ৰুপিছৰ কিবা এটা বস্তু ইউজ কৰি আছো, ধৰি লোৱা মোবাইল এটা ইউজ কৰি আছো, কাইলে মই সদায় তাতকে দামি এটা কিনিব বিচাৰিম। মানে আমাৰ চইচটো কি হৈছে, এনলাৰ্জ হৈছে। আমি কি কৰিছো, আমাৰ চইচটো এনলাৰ্জ কৰিছো, কিন্তু সেই বস্তুটো এনলাৰ্জ কৰিলেই নহ'ব। সেই এনলাৰ্জ কৰিবলৈ হ'লে বা এনলাৰ্জ হোৱা যোনটো বস্তু, সেই চইচখিনি আমি ফিল আপ কৰিবলৈ হ'লে আমাৰ কি লাগিব, আমাৰ এডুকেশ্যন প্লাছ আমাৰ কি লাগিব, ইনকাম সোৰ্স লাগিব। আৰু ইনকাম সোৰ্সৰ কাৰণে আমাৰ এডুকেশ্যনটো দৰকাৰ, আৰু যেতিয়া আমাৰ ইনকাম সোৰ্স থাকিব, তেতিয়া আমাৰ লিভিং ষ্টেণ্ডাৰ্ড হাই হ'ব। আমি যদি ক'বলৈ যাওঁ, তেন্তে আমাৰ যোনটো হেল্থ ফেচিলিটিজ হওক বা এডুকেশ্যন ফেচিলিটিজ হওক বা হিউম্যান ডেভেলপমেণ্টৰ লিভিং ষ্টেণ্ডাৰ্ড, হাই লিভিং ষ্টেণ্ডাৰ্ড হয়, এই তিনিওটা বস্তুৱে ইটোৰ লগত সিটো প্ৰায় ৰিলেটেড হৈ আছে। এতিয়া নেক্সট আমি যাম হিউম্যান ডেভেলপমেন্ট অফ ইন্ডিয়া, ভাৰতৰ মানৱ সম্পদৰ বিকাশ, হিউম্যান ডেভেলপমেন্ট ইন ইন্ডিয়া। এতিয়া এই বস্তুটো চাম, ভাৰতৰ মানৱ সম্পদ যোনটো, এতিয়া যদি আমি চাবলৈ যাওঁ, তেন্তে আমাৰ গোটেই ৱৰ্ল্ডতে, আমাৰ গোটেই ৱৰ্ল্ডত হিউম্যান ডেভেলপমেন্টৰ ক্ষেত্ৰত তোমালোকক মই সেই যেতিয়া ফাৰ্ষ্ট পাৰ্টৰ চেপ্টাৰটো পঢ়াইছিলো, তেতিয়া কৈছিলো যে নৰৱে হৈছে 1 নম্বৰত থকা কান্ট্ৰি, যত হিউম্যান ডেভেলপমেন্টৰ ক্ষেত্ৰত ফাৰ্ষ্ট পজিশনত আছে। ইয়াতো তোমালোকৰ সেই বস্তুটি দি থৈছে। তাৰপৰ তোমালোকৰ এতিয়া যেহেতু আমি ইন্ডিয়ান কন্টেক্সট পঢ়াই আছো, গতিকে ইন্ডিয়া কন্টেক্সটলে যাও। এতিয়া চাবা আমাৰ ইন্ডিয়াৰ যোনটো হিউম্যান ডেভেলপমেন্ট ৰেংক, সেইটো চাবা এতিয়া কি হৈছে, আমাৰ টোটেল 172 খন কান্ট্ৰিৰ ভিতৰত, 172 খন কান্ট্ৰিৰ ভিতৰত আমাৰ ইন্ডিয়াৰ ৰেংকটো কিমান, 127। সেইটো বস্তু মনত ৰাখিবা, 127। যিমানখিনি 172 খন, মানে ইয়াৰ আমাৰ তাৰপাছত আমাৰ হিউম্যান ডেভেলপমেন্ট ইন্ডেক্স বা যোনটো মানৱ বিকাশ সম্পদৰ মূল্য, সেইটো চোৱা 0.602। এইবিলাক তোমালোকে মন কৰিবা, এইবোৰ তোমালোকৰ শৰ্ট কুৱেশনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। গতিকে এইটো বস্তু চাবা। তেন্তে এইটো বস্তু তোমালোকৰ মাল্টিপল চইচৰ কুৱেশনত আছে যে হিউম্যান ডেভেলপমেন্ট ইন্ডেক্সত আমাৰ ইণ্ডিয়াৰ ৰেংক কি। তো আমি কি পালো, যে আমাৰ ইণ্ডিয়াৰ ৰেংক হৈ গ'ল 127। এটা বস্তু তোমালোকে চাবা, এই ৰেংকটো যোনটো আমাৰ যে এই ভেলুকিটাৰে যে দিছে 0.6, 0.5, এইবিলাকটো কেনেকৈ আৰম্ভ হয়, এইটো আৰম্ভ হয় 0 to 1 or ভিতৰত 0 to 1 or ভিতৰত হয় এটো জিমানে 1 or উসৰ সাপি যাব ধৰি লোৱা 0.8 0.9 0.7 এনেকুৱা ধৰণৰ কান্ট্ৰি বিলাক বা ইয়াৰ পিছৰ ভ্যালু যোনখিনি 8.7 0.89 0.82 এনেকুৱা ধৰণৰ বিলাকক কোৱা হয় হিউম্যান ডেভেলপমেন্টৰ ক্ষেত্ৰত আটাইতকৈ আগবঢ়া মানে ফাৰ্স্ট ৰেংকৰ ক্ষেত্ৰত থকা ভেৰি হাই ইনডেক্সত আছে নেক্সট জোন বিলাক 0.7 অৰ পিছত থাকিব এইবোৰ জেনেকে আমাৰ ইন্ডিয়া কোন আছে মিডিয়াম ইনডেক্স ভ্যালু সাপা 0.5 0.6 এইবিলাক হৈছে মিডিয়াম ইনডেক্স ভ্যালু medium index value country aru ebilak hoise high index value country tar pasot jun khini dhori loa 0.1 or pora 0.4 or bhitorot jun khini thakibo kekini hoy gol low index value country enuka dhorna thakibo gotike he bostu tu amar india kon etia medium index value tomaluke etu bostu monor kiba je amar india rank tu kiman india high human development index value kiman aru amar gute world or bitorot kune sobotke mane in human development index or khetrot agbahi ase etia amar human development index tu sabor karone kisuman indicator sua hoy mane kun bilak bostu sai ami এখন দেখৰ মানুহবিলাকৰ ডেভেলপমেন্ট হৈছে নাই বা দেখখন হিউম্যান ডেভেলপমেন্টৰ ক্ষেত্ৰত কিমান ৰেংকত আছে আগবাঢ়ি গৈছে নাই সেইখিনি সোৱা কিছুমান ইন্ডিকেটৰ আছে বা সূচক আছে সেই ইন্ডিকেটৰখিনি আমি এতিয়া চাম